নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো ঢিং ধৰখন কাণ্ড কপাই তুলিছে সমগ্র ৰাজ্য আৰু এতিয়া অপলাতক হৈ আছে কিন্তু ছাত্ৰী দলবদ্ধ ধৰখন কাণ্ডৰ অন্য দুজন কৈ অভিযুক্ত গুলাবুদ্দিন আৰু ফৰিদুল কলৈ গল কত লুকাই আছে আৰক্ষীয়ে তেওঁলোকক বিচাৰি অভিযান চলাই আছে দুই মূল অভিযুক্ত এতিয়াও কিন্তু পলাতক আৰু এই পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষীৰ অভিযান চলি আছে কিন্তু তিনিটা দিনৰ পিছতো এই দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ নোৱাৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ তথা দল সংগঠন আৰক্ষীৰ বিৰুদ্ধে খুবুজাৰি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী দুদিন ধৰি উত্তাল হৈ পৰিছে ঢিঙৰ ৰাজপথ আজি তৃতীয় দিনাও ঢিঙৰ ৰাজপথত প্ৰতিবাদত নামিছে দল সংগঠনৰ লগতে স্থানীয় ৰাইজ ঢিঙৰ ধৰ্ষিতা নাবালিকাৰ ন্যায়ৰ দাবী অনিৰ্দিষ্টকাললৈ অনশন সচেতন নাগৰিকৰ পলাতক দুই অভিযুক্ত গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত অব্যাহত থাকিব তেওঁলোকৰ এই কাৰ্যসূচী ঢিং চাৰিআলিৰ গান্ধী মূৰ্তিৰ সন্মুখতে অনশনত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে অভিযুক্ত নাপিত গুলাবুদ্দিন আৰু গাড়ী চালক ফৰিদুলক শীঘ্ৰে যাতে গ্ৰেপ্তাৰ কৰিব পাৰে আৰু গ্ৰেপ্তাৰ কৰি যাতে শীঘ্ৰে শাস্তিবিহাৰ ব্যৱস্থা কৰে সেয়া দাবী তুলিছে বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় ৰাইজে ইপিনে বিভিন্ন দল সংগঠনৰ সৈতে আলোচনা কৰি আছোৱে প্ৰত্যাহাৰ কৰিলে অনিৰ্দিষ্টকাললৈ ঢিং বজাৰ বন্ধ ৰখাৰ সিদ্ধান্ত অৱশ্যে পলাতক দুই অভিযুক্ত গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ঢিংবাসীৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী চলাই যোৱাৰ হুংকাৰ আছোৰ শনিবাৰে পুৱতি নিশা আৰক্ষীৰ তদন্তৰ সময়তে হেণ্ডকাফৰ সৈতে পুখুৰীত জঁপিয়াই পলায়নৰ চেষ্টা কৰিছিলে আৰু পলায়নৰ চেষ্টা কৰোঁতেই মৃত্যু ঘটিছিল মূল অভিযুক্ত তফাজুল ইছলামৰ জঘন্য ঘটনা সংঘটিত কৰা তফাজুলৰ জানাজাত অংশগ্ৰহণৰ পৰা বিৰত থাকে আনকি তফাজুলৰ গাঁওবাসীও জানাজাত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লোৱা বৰভিটি গাঁৱৰ ৰাইজে এঘৰীয়া কৰিছে তফাজুলৰ গোটেই পৰিয়ালটোক আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমি এই যি প্ৰতিবাদী কাৰ্যসূচী বা আৰক্ষীৰ তদন্ত কিমান দূৰ আগবাঢ়িছে সংযুক্ত হৈছো আমাৰ সাংবাদিক মুজামিল হকৰ সৈতে মুজামিল আৰক্ষীৰ তদন্ত কিমান দূৰ আগবাঢ়িছে প্ৰতিবাদ চলি আছে ঢিঙৰ কিহুৰী দৰ্শন কাণ্ডক লৈ পেলাই অব্যাহত আছে প্ৰতিবাদ বিগত তিনিদিন ধৰি অব্যাহত আছে প্ৰতিবাদ আজি ঢিং বজাৰ সাময়িকভাৱে খোলা ৰাখিছে যদিও কিন্তু প্ৰতিবাদ অব্যাহত আছে ঢিঙত আৰু যেতিয়ালৈকে কিহুৰী দৰ্শনকাৰী যি বাকী দুটা দৰ্শনকাৰী আছে যি দুটা কালপীঠ আছে এই দৰ্শনকাৰী দুটাক আটক কৰি পেলাই দৃষ্টান্তমূলক শাস্তি নিবিহি তেতিয়ালৈকে তেওঁলোকে প্ৰতিবাদ অব্যাহত ৰাখিব মই বৰ্তমান উপস্থিত আছোঁ ঢিং বজাৰ চাৰিআলিত গান্ধী মূৰ্তিৰ সন্মুখত অনশনত বহিছে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কি দাবী আপোনালোকৰ হয় আমাৰ 10টা দাবী আমি উত্থাপিত কৰিছোঁ আৰু অসম চৰকাৰক এই দাবীখিনি আমি প্ৰেৰণ কৰিছোঁ এই দাবীখিনি যেতিয়ালৈকে তেওঁলোকে মানি নলয় আমি অবিৰত অনশন আমি জাৰি ৰাখিম আমি প্ৰথম দাবীটো আমাৰ হৈছিলে কি ৰেপিষ্টক 48 hours ভিতৰত তেওঁলোকক এৰেষ্ট কৰিব লাগে আৰু যোনটো তেওঁলোকে কৰিছে তেওঁলোকক ধন্যবাদ এজনক প্ৰয়ক্ত কৰি তেওঁ দোষীক তেওঁ ইতিমধ্যে বাকী দুজন বাকী আছে আৰু আমাৰ বিশ্বাস যে আজিৰ ভিতৰত তেওঁ বাকী দুজনকো তেওঁলোকে গ্ৰেপ্তাৰ কৰিব আৰু ছেকেণ্ড যোনটো আমি দাবী উত্থাপিত কৰিছিলোঁ যোনটো আমাৰ ল ছেকশ্যনটো আছে ল আমাৰ বহুত এনেকুৱা সুযোগ আছে যে বাচি যায় হোজাই কাণ্ডত এগৰাকী যোনগৰাকী মহিলাক ধৰ্ষণ কৰি পেলাই ধৰ্ষণ কৰা হৈছিলে সেই তাত লোৱাৰ কোৰ্টে ৰায়দান দিছিলে ফাঁচীৰ কিন্তু আজিলৈকে সেই ব্যক্তিজনৰ কনভিক্টজনৰ ফাঁচী হোৱা নাই কাৰ্যকৰী হোৱা নাই আৰু এইটো কাৰণে হৈছে কাৰণ বহুত সুযোগ আছে লত তেওঁলোকে নিজে বাচি যাব পাৰে সেইটো কাৰণে যিহেতু আৰ্টিকল 370 দৰে আৰ্টিকলক এমেণ্ড কৰিব পৰা হৈছে এই পক্সো এক্টখন তেওঁলোকে বহুত সৰু এক্ট য'ত আপাৰ হাউচ লোৱাৰ হাউচত তেওঁলোকৰ যিহেতু NDA কোৱালিশ্যন গভৰ্ণমেণ্ট আছে তেওঁলোকে এইটো পুতুককৈ তেওঁলোকে গৈ লৈ পেলাই এইটো উত্থাপিত কৰিব পাৰে আৰু এমেণ্ড কৰিব পাৰে আৰু এই ধৰ্ষণ কাণ্ডক লৈ পেলাই বৰ্তমান প্ৰতিবাদ অব্যাহত আছে ঢিঙত বিগত তিনিদিন ধৰি প্ৰতিবাদ অব্যাহত আছে আপোনালোকৰ অনশনত বহিছে আজি হয় আৰু কি ক'ব আৰক্ষীৰ ভূমিকা এই সংক্ৰান্তত কি ক'ব আৰক্ষীৰ এতিয়া তৎপৰতাটো বাঢ়িছে যিহেতু ৰাইজ সজাগ হৈছে ৰাইজ ৰাজপথত আহিছে তেওঁলোক সজাগ হৈছে আৰু তেওঁলোকৰ বহুতখিনি ভুলো আছে কাৰণ তেওঁলোকৰ যোনখিনি ইয়াত সামগ্ৰী থাকিবলগীয়া হয় আৰু যিমানকেইজন ইয়াত এমপ্লয়ড থাকিবলগীয়া হয় পুলিচ পাৰ্চনেল তেওঁলোকে ইমানখিনি নাই আৰু ইমান আপগ্ৰেড আমাৰ ঢিং থানাখন আপগ্ৰেড নহয় আৰু সেইখিনি আপগ্ৰেড হোৱাহেঁতেন চাগে আজি ঘটনাটো নহ'ল হয় হয় মই আৰু ইয়াত মহিলাসকলো আছে তেওঁলোক তেখেতৰ সকলো মন্তব্য মই জানিব চেষ্টা কি ক'ব পাৰি ক'বলগীয়াটো কিয় আমি মানে এই তিনিদিনটো প্ৰতিবাদ কৰি আছোঁ
যিটো কাৰণে তাৰমানে এজনী শিশু ধৰ্ষণ কৰাৰ বাবে। গতিকে আমাৰ নাৰীসকল ইয়াত সুৰক্ষিত নহয়, তেওঁলোকৰ সুৰক্ষাৰ কাৰণে চৰকাৰে উচিত ব্যৱস্থা গ্ৰহণ কৰক। আৰু দ্বিতীয়তে, যি দুজন মুক্ত আকাশৰ তলত ঘূৰি আছে তেওঁলোকক আটক কৰক সোনকালে, আৰু যি আগৰ জনৰ তেওঁলোকে শাস্তি পায় তাৰ বাবে আমি আশাবাদী। আৰু এয়া পলাতক অভিযুক্ত গ্ৰেপ্তাৰৰ দাবীতে ৰাইজে অনশন কৰিছে। আৰু এই গোলাপুদ্দিন আৰু এই ফৰিদুল কলৈ গ'ল, এই দুই অভিযুক্ত কলৈ গ'ল, ক'ত লুকাই আছে, আৰক্ষীয়ে বিচাৰি কিমান সোনকালে তেওঁলোকক উলিয়াব পাৰিব, কিয়নো যিমানে সময় বাগৰিছে এই যি দাবী তেওঁলোকৰো কিন্তু খুব সহজৰে দাবী সকলোৱে উত্থাপন কৰিছে যে ন্যায় লাগে, ন্যায় লাগে। আৰু এই যৌন নিৰ্যাতনৰ ঘটনা, ধৰ্ষণ কাণ্ড আৰু তাৰপিছত মুমূৰ্ষ অৱস্থা যি হাৰত পেলাই থৈ গৈছিলে, এই ধৰণৰ এটা নাৰকীয় ঘটনা আৰু উচিত বিচাৰ হ'ব লাগে বুলি স্থানীয় ৰাইজে দাবী তোলাই নহয়, ৰাইজৰ ইমূৰৰ পৰা সিমূৰলৈ সকলোৱে একত্ৰিত হৈ সমস্যৰে দাবী বিচাৰিছে, ন্যায় বিচাৰিছে, আৰু এই ধৰণৰ ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে দাবী তুলিছে। আৰু ইফালে কংগ্ৰেছী বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে টাই আহোম ছাত্ৰ সন্থা। তিনিচুকীয়াত বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ পুতলিকা দাহ কৰি টাই আহোম ছাত্ৰ সন্থা সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। বিধায়ক আব্দুল ৰশিদে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি জনোৱা যি প্ৰত্যাহ্বান, সেই প্ৰত্যাহ্বানৰ পিছতে ৰাজ্যজুৰি জাঙুৰ খাই উঠিছে জাতীয় সংগঠন। কংগ্ৰেছী বিধায়ক আব্দুল ৰশিদ মণ্ডলে ধিং কাণ্ডৰ অভিযুক্তৰ পক্ষত থাকি যেন এনে মন্তব্য কৰিছে, সেই অভিযোগ টাই আহোম ছাত্ৰ সন্থাৰ। বিধায়কগৰাকীৰ উচতনিমূলক মন্তব্যৰ বিৰুদ্ধে পুৱাই তিনিচুকীয়া থানা চাৰিআলি কাটাচুৱে পুতলিকা দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। তিনিচুকীয়াটো আব্দুল ৰশিদ মণ্ডলৰ পুতলিকা দাহ কৰি আমি আহ্বান জনাব বিচাৰিছোঁ খিলঞ্জীয়া মুছলমানসকলক। প্ৰথমতেই তেনেকুৱা এজন ধৰ আচলতে বাংলাদেশী মুছলমানৰ কাৰণে আব্দুল ৰশিদ মণ্ডলৰ দৰে এজন ব্যক্তিৰ কাৰণে খিলঞ্জীয়া লোকসকলৰ যাতে বদনাম নহয় তেখেতসকলকো আহি এই কাৰ্যসূচীত সহযোগ কৰি এই অবৈধ মিয়া বাংলাদেশীসকলক খেদোৱাৰ ক্ষেত্ৰত সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ, এক নম্বৰ কথা। দ্বিতীয় কথা হ'ল টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিখন জিলা সমিতিক আমি আচলতে নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ, আব্দুল ৰশিদ মণ্ডল যদি কিবা কাৰণত তেখেতসকলে যিকোনো কাৰণতে নহওক আচলতে যদি উজনি অসমলৈ কেনেবাকৈ আহে, প্ৰতিখন জিলাৰ কৰ্মকৰ্তাসকলক কোৱা হৈছে য'তেই দেখে তাতে তেখেতক আচলতে খেদি পঠিয়াই দিবৰ কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ আৰু ইতিমধ্যে সকলো ল'ৰা সষ্টম হৈ আছে। আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তত, মঙলদৈত আৰ এছ এছ নেতা নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণৰ ঘটনা। আৰ এছ এছ নেতাজনক আক্ৰমণ কৰিছে একাংশ সন্দেহযুক্ত লোকে। আৰ এছ এছ নেতাক আক্ৰমণ কৰাক লৈ তীব্ৰ উত্তেজনা, ডাঙৰ খবৰ এই মুহূৰ্তত। আৰ এছ এছৰ নেতা এজনক একাংশ সন্দেহজনক লোকে আক্ৰমণ কৰিছে মঙলদৈত, এইটো ঘটনা ঘটিছে মঙলদৈত। আৰ এছ এছ নেতা নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণ, আৰ এছ এছ নেতাজনক আক্ৰমণ কৰিছে একাংশ সন্দেহজনক লোকে, আৰু আৰ এছ এছ নেতাজনক আক্ৰমণ কৰাক লৈ তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে। কিছু সময় পিছতে আমি সবিশেষ ঘটনা আপোনালোকৰ বাবে লৈ আহি আছোঁ। প্ৰতিক্ৰিয়াৰ যথেষ্ট সৃষ্টি হৈছে, যি সময়ছোৱাত আচলতে ধিং কাণ্ডক লৈ ৰাজ্য টোলপাৰ লাগি আছে, ৰাজ্যত কেইবাটাও তেনেকুৱা ধৰ্ষণ কাণ্ড যৌন নিৰ্যাতনৰ ঘটনাক লৈ টোলপাৰ লাগি আছে, তেনে সময়তে মঙলদৈৰ এই যিটো ঘটনা, আৰ এছ এছ নেতা এজনক, আৰ এছ এছ নেতা নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণৰ ঘটনা, আৰ এছ এছ নেতাজনক আক্ৰমণ কৰিলে একাংশ সন্দেহজনক লোকে, আৰ এছ এছ নেতাজনক আক্ৰমণ কৰাক লৈ তীব্ৰ উত্তেজনা, আৰু ঘটনাক লৈ মঙলদৈ বজাৰত বিশেষকৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ঘটনা কি হৈছিলে সবিশেষ আমি কিছু সময় পিছতে জানিবলৈ যত্ন কৰিম, পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম আমাৰ মঙলদৈৰ সাংবাদিকৰ সৈতে। এই ঘটনাৰ পিছতে কিন্তু যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে, নৱজ্যোতি মহন্ত আমাৰ সৈতে সংযুক্ত হৈছে। নৱজ্যোতি, কি হৈছিলে একাংশ সন্দেহজনক লোকৰ আক্ৰমণৰ ঘটনা আৰ এছ এছ নেতা নৰেন্দ্ৰ হাজৰিকা? নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে যি আৰ এছ এছ নেতা নৰেন্দ্ৰ হাজৰিকাক যি মঙলদৈ মাছৰ বজাৰত অহাৰ সময়তে একাংশ লোকে আক্ৰমণ কৰিছে, তাৰপিছত এই ধৰণে জাঙুৰ খাই দিছে আৰ এছ এছ নেতাসকলে। দেখুৱাইছোঁ মঙলদৈ বজাৰ দিছে, আৰু মঙলদৈ বজাৰত এই ধৰণে সকলো ওলাই আহিছে, আহিছে দোকান বন্ধ কৰি দিছে, মাছৰ বজাৰ পালন বন্ধ কৰি পেলাইছে, দোকান বন্ধ কৰি দিছে। তেওঁলোকৰ দাবী যে যিসকল দোষী, যি দোষী তেওঁলোকক গতাই দিব লাগে, নহ'লে কথা কিন্তু সকলো ভাঙি দিয়া হয়, এই ধৰণৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আমি যাম, কথা পাতিম কি হৈছে। আচলতে আমাৰ অসমীয়া হিন্দু ল'ৰা এটাক মাছৰ বেপাৰী এটা ইয়াতে আজি ইয়াতে আগুৰি ধৰি সিহঁতে আজি অত্যাচাৰ কৰি সিহঁতক আজি তাক শাৰীৰিকভাৱে অপদস্থ কৰিছে। নিত্য নৈমিতিক এই মাছৰ বজাৰ এই ঘটনা ঘটি আছে। আজি নহয় নহয়, মই মাছ বজাৰত ৰাতিপুৱা মাছ মই আৰু মাহী ল'ৰাটো বজাৰ কৰিবলৈ আহিছোঁ, আহোঁতে তাৰপিছত তেওঁলোকে কি কৰিছে, মই খুদি যোৱাৰ পিছত তেওঁ হেৰি মাছৰ দামটো এটা মাছ আছিল দাম খুদিলোঁ, খুদাৰ পিছত তেওঁ কৈছে 180 টকা লাগিব। তাৰপিছত তেওঁলোকে কি কৰিছে, 140 টকাত হয় যদি দিয়ক, আমি অলপ দূৰ গুচি গ'লোঁ। যোৱাৰ পিছত তেওঁলোকে কি কৰিছে, হেৰি তাৰ হাত বাউলি দি মাতিলে, মাতাৰ পিছত আহিলোঁ, অহাৰ পিছত তেওঁলোকে কি কৰিছে,
তেওঁ দোকানৰ ওচৰত বহি তেওঁৰ লগতে কথা পাতি আছোঁ, দোকানীজনৰ লগত কথা পাতি মাহী ল'ৰাটোৱে মই মোটামুটি 15-20 মিনিটমান সময় ৰখি আছোঁ। তেওঁ মাছটো বাচাৰ পিছত আমি ভাবিছোঁ কি আমাৰ কাৰণে বাচিছে, দাম দৰ মিলিছে, তেওঁ তেওঁ একো কোৱা নাই আমাক। তাৰপিছত মাছটো বাচি যেতিয়া কাটিব লৈছে, লোৱাৰ পিছত তেওঁ কৈছে কি এই মাছটো বেলেগক এওঁক দি দিছোঁ। বেলেগক দি দিয়াৰ পিছত কৈছোঁ আমি ইমান সময় আপুনি কিয় ৰখাই ৰাখিছে, আপুনি কওক যে আপোনাক মাছটো দিয়া নাই, মই বেলেগলৈ বেচি দিলোঁ, দাম দৰ মিলা নাই। তাৰপিছত মাহী ল'ৰাটোৱে তেওঁক ক'লে যে এই আপুনি ইমান সময় ৰখি থাকিব দৰকাৰ নাই, আমি বেলেগলৈ গ'লোঁ হয়। তাৰপিছত তেওঁ কৈছে আপুনি বেছি দমত কথা কৈছে বুলি কৈ তেওঁ ছাইডত থকা দাখন এনেকৈ উঠাই লৈ আহিছে। উঠাই লৈ আহোঁতে এজন ব্যক্তি আহিছে, এজন ব্যক্তি আহিছে, ব্যক্তিজনে কৈছে আপুনি দা লৈ আহাটোতো বেয়া কথা হৈছে নহয়। তাৰপিছত তেওঁ কাৰ্যটো তেওঁৰ লগত লিপ্ত হ'ল, মোটামুটি 20 মিনিটমান হ'ল তেওঁৰ লগত তৰ্কা বিতৰ্কা হ'ল। হোৱাৰ পিছত তেওঁ এইফালে অহাৰ পিছত মই যেতিয়া তেওঁ কেনেকৈ ফটো এটা মাৰিব ওলাইছিলোঁ, মাৰিব ওলাই তেওঁ কি কৰিছে, আৰু এটা ল'ৰা আছে তেওঁ আহি গোটেইকেইজনে আহি আমাৰ মাহী ল'ৰাটোকে মুখে গোটেইকেইজনে মাৰিছে। নিশ্চয়কৈ আঘাতপ্ৰাপ্ত হৈছে, এয়া দেখুৱাইছোঁ পিঠিত তেওঁ আঘাতপ্ৰাপ্ত হৈছে, যিহেতু একাংশ লোকে আক্ৰমণ কৰিছিল আৰু মঙলদৈ মাছৰ বজাৰত তেওঁলোকৰ ঘটনা সংঘটিত হৈছিল। আমাৰ দেখুৱাইছোঁ মঙলদৈ মাছৰ বজাৰত আই এছ অ'ৰ যিসকল নেতা তেওঁলোকে আহি সম্পূৰ্ণ যি দোকান বন্ধ কৰি দিছে। দেখুৱাইছোঁ মঙলদৈ বজাৰৰ দৃশ্য, এয়া উত্তপ্ত পৰিস্থিতি মঙলদৈ বজাৰ। নবজ্যোতি মহন্ত, আৰক্ষীক জনোৱা হৈছে এই ঘটনা সম্পৰ্কে। আৰক্ষী আহি ইতিমধ্যে উপস্থিত হৈছে, দেখুৱাইছোঁ মঙলদৈ বজাৰ, যিসমূহ বজাৰ এইসকলক বজাৰ এতিয়া উঠাই দিয়া হৈছে। দেখুৱাইছোঁ এয়া মঙলদৈ বজাৰৰ দৃশ্য, আৰু মঙলদৈ বজাৰত এইসমূহ ব্যৱসায়ীসকলক উঠাই দিয়া হৈছে, দোকান বন্ধ কৰাৰ কাৰণে বন্ধ কৰিব দিয়া হৈছে। আৰক্ষী উপস্থিত হৈছে কিন্তু আৰক্ষীয়ে সমগ্ৰ ঘটনা নিয়ন্ত্ৰণ কৰিব পৰা নাই, কাৰণ আৰ এছ অ'ৰ যিসকল লোক আহি উপস্থিত হৈ সমগ্ৰ মাছৰ বজাৰত থকা যিসমূহ মাছসমূহ আচলতে ভাঙি দিছে। আৰু এয়া দেখুৱাইছোঁ মঙলদৈ বজাৰৰ দৃশ্য, পুনৰ কৈছোঁ যে মঙলদৈ বজাৰত এই ধৰণৰ ঘটনা সংঘটিত হৈছে, এয়া দুৰ্ভাগ্যজনক ঘটনা। মাছৰ বজাৰ নহয়, চব্জি বজাৰ। পৰখি এটা এজন বয়সীয়াল মানুহ আহি আছিল, তাক ইয়াতে ধুতি খুলি দিয়া হৈছে। আজি মাছ বজাৰ আমাৰ দুটা যুৱক ভায়ে বজাৰ কৰিব আহিছে, তাতে সিহঁতে মাৰিছে, দাৱেদি কোবাই পেলাই কাটি দিব বুলি ভাবি কিয় দিছে। এইটো কণ্টিনিউ হৈ আছে, এইটো আমি মানি ল'ব নোৱাৰিম। এইটো আমি সদায় ইয়াতে সংঘ, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ, ৰাষ্ট্ৰীয় বজৰং দলৰ কাৰ্যকৰ্তা পূৰা আছে। আমি চাওঁ যে তৎকালভাৱে তেওঁলোকে দোকান বন্ধ কৰক, বিচাৰ হোৱাৰ পিছত দোকান খুলিব, নহ'লে ইয়াত দোকান অনিৰ্দিষ্টকালৰ কাৰণে আমি বন্ধ ৰাখিছোঁ। কিয় আমাৰ সন্দেহ আছে এইখিনিত 80% বাংলাদেশী মূলৰ মানুহ, এই বাংলাদেশী মূলৰ মানুহখিনি আহি ইয়াতে বেপাৰ কৰি আছে। আমাৰ খিলঞ্জীয়া মানুহ এটাও নাই, আৰু আহি পেলাই আমাৰ মানুহৰ ওপৰত অত্যাচাৰ আমি কেতিয়াও মানি ল'ব নোৱাৰিম। এইখিনি আমাৰ প্ৰতিশ্ৰুতি, যুঁজি হয় কালিৰ পৰা এটাকৈ মাৰিম আমি, কোনো ৰক্ষা নাই। জয় শ্ৰীৰাম। তেওঁ সম্ভৱতঃ তেওঁ তাত থকা ব্যৱসায়ী, সম্ভৱতঃ তাত আগভাগ লৈছে নে কোনো সংগঠনৰ, সম্ভৱতঃ তেওঁ নেতা আৰ এছ এছৰ সম্ভৱতঃ। আমি এই মুহূৰ্তত জানিম যে তেওঁ যিখিনি কথা কৈছে যে পূৰ্বতেও আচলতে হয় বা আগতেও ক'লে যে আগে পিছে তেনেকুৱা ধৰণৰ সংঘাত ঘটে, এই সন্দৰ্ভত আৰক্ষী প্ৰশাসনক জনোৱা হয়নে? হয় নিশ্চয়কৈ, এই সমগ্ৰ ঘটনাক লৈ আৰক্ষী প্ৰশাসনক জনোৱা হয়, যদিও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নহয়। ইয়াৰ পূৰ্বে কেইদিনমান পূৰ্বে মঙলদৈ বজাৰত এজন লোকক আচলতে আক্ৰমণ কৰিছিল, যি ঘটনাক লৈ এইধৰণে প্ৰতিবাদ হৈছিল, এজাহাৰ দাখিল কৰা হৈছিল, বিশেষ ব্যৱস্থা কৰা হোৱা নাছিল। এতিয়া দেখুৱাইছোঁ যি মঙলদৈ বজাৰ, এই বজাৰৰ দোকান পোহাৰসমূহ এইধৰণে বন্ধ কৰি দিছে, এয়া দোকান পোহাৰসমূহ বন্ধ কৰি দিছে, সম্পূৰ্ণ দোকান বন্ধ কৰি দিয়া হৈছে। আৰু এইসকল আমি কথা পাতিম, চেষ্টা কৰিম। আৰু আছে আৰ এছ অ'ৰ লোক আছে, কি হৈছে, কি বিচাৰিছে আপোনালোকে, কি বিচাৰিছে মানে চাওক, খিলঞ্জীয়াৰ ওপৰত মিয়াৰ আক্ৰমণ সদায় আপোনালোকে মিডিয়া প্ৰকাশ কৰি আছে, নৰেন হাজৰিকা কাম কৰাৰ বাবে 20 মিনিট ৰখাই থলে, দাদা মোক যদি মাছেই নিদিয়ে 20 মিনিট কিয় ৰখালে, এই বুলি কোৱাৰ পিছত এই মিয়াই আক্ৰমণ কৰিছে নয়ন হাজৰিকাৰ ওপৰত। আক্ৰমণ অকল এজনেই নহয় গোটেই মাছ বজাৰৰ মিয়াই আক্ৰমণ কৰিছে, আৰু তাৰ প্ৰতিবাদত আজি গোটেই খিলঞ্জীয়া মানুহ, খিলঞ্জীয়া অসমীয়া আহি আজি মাছ বজাৰ বন্ধ কৰিছে। আৰু সেই দোষীজনক আমি বিচাৰিছোঁ, দোষীজনক উচিত শাস্তি পাব লাগে। বৰ্তমান যিজন সংঘাত লাগে, যিজন লোক তেওঁ ইতিমধ্যে পলায়ন কৰিছে, আমি তেওঁৰ নাম পাইছে নেকি সেই বিষয়ে জানিব নাম আমি নাজানো, ফটো পাইছে আমি নাম নাজানো, এতিয়া বিচাৰি পোৱা নাই নেকি, এতিয়া বিচাৰি পোৱা নাই, পুলিচক আমি ফটো দিম, পুলিচে বিচাৰিব। নবজ্যোতি মহন্ত আমাৰ সৈতে থাকক, দেখুৱাই থাকক এই মুহূৰ্তত সেই ঘটনাৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। সংঘাত লাগিছিলে, চাওক কি হৈছিলে সেইখিনি সময়ছোৱাত। Come on, come on!
মাছত আহি পৰিছে এখন এখন মাছৰ বজাৰখন মঙ্গলদৈ নৰেন্দ্ৰ হাজৰিকা কাৰ্যসূচৰ এজন তেওঁ কৰ্মী নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণৰ ঘটনা তেওঁ বহু সময় বিশ মিনিটমান সময় তেওঁ ৰখাই থৈছিল আৰু তাৰপিছত সোধাত যেতিয়া প্ৰশ্ন কৰিছিলে যে কিহৰ বাবে ৰখাই থলে তেতিয়া ব্যৱসায়ীজনে মাৰিবলৈ উদ্যত হৈছিলে আৰু এইটোৱে ঘটনা এই ঘটনাৰ পিছতে এই ধৰণে পৰিকল্পনা ইয়াত আছে বুলি আৰ এছ এছৰ ফালৰ পৰা স্পষ্টকৈ অভিযোগ উত্থাপন কৰা হৈছে যে এয়া খিলঞ্জীয়া নহয় খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা এয়া যিখন মাছ বজাৰ বৰ্তমান চলি আছে এই মাছ বজাৰখনক এটা পৰিকল্পনা হৈছিলে খিলঞ্জীয়াৰ বিৰুদ্ধে বুলি এটা অভিযোগ তেওঁলোকে উত্থাপন কৰিছে এজনে অভিযোগ উত্থাপন কৰিছে ইয়াৰ পূৰ্বেও তেনেকুৱা ঘটনা ঘটি থাকে বুলি তেওঁলোকে কৈছে মুঠৰ পৰা মঙ্গলদৈত কিছু উত্তপ্ত পৰিস্থিতি পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সৈতে নৱজ্যোতি মহন্ত আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয়কৈ বিকাশী সমগ্ৰ ঘটনাটোৱে মঙলৈ বজাৰ এতিয়া বন্ধ হৈ পৰিছে মঙলৈ যিসকল বিভিন্ন স্থানৰ পৰা অহা যিসকল ব্যৱসায়ী তেওঁলোকে পাচলি লৈ অকল বন্ধ কৰি দিয়া হৈছে কাৰণ যি ধৰণৰ ঘটনা সংঘটিত হৈছে এই ঘটনাক লৈ পেলাই প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁৱেই যে এয়া বজাৰ দৃশ্য আৰু বজাৰ এই ধৰণে সকলোৱে বন্ধ কৰি দিছে আৰু আৰ এছ এছৰ যিসকল নেতাকৰ্মী সেইসকল আহিছে আহি তেওঁলোকে বজাৰসমূহ বন্ধ কৰি দিছে আৰু আৰ এছ এছৰ লোকেই নহয় বিভিন্ন স্থানৰ যিসকল লোক ওলাই আহি এতিয়া মঙলৈ বজাৰ সম্পূৰ্ণ বন্ধ মঙলৈ যিটো পাচলি বজাৰ এই পাচলি বজাৰসমূহ এই ধৰণে বন্ধ কৰি দিয়া দেখিবলৈ পোৱা গৈছে আমি দেখাইছোঁ এয়া মঙলৈ বজাৰ দৃশ্য আৰু এয়া প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বেও এই ঘটনা সংঘটিত হৈছিল তেওঁ এটা হোৱা নাই সাতটা আঠটা মানুহ হৈছে ইয়াতে আজি তিনিদিন আগত এটা আমাৰ অসমীয়া হাউলীৰ মানুহ ধুতি খুলি দিছে ইয়াতে আমাৰ সন্মান নাই নেকি ধুতিৰ সেইটো আমি কেতিয়াও মানি ল'ব নোৱাৰিম হিন্দু সংগঠনে কেতিয়াও নামানে আৰু আমি প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বে দুই ঘটনা সংঘটিত হৈছে যাৰ কাৰণে তেওঁলোকে আজি এই ধৰণে জাগিছে বুলি কৈছে আৰু সকলো এই ধৰণে ওলাই আহিছে আৰু সকলো এটাই কথা যে দোকানসমূহ বন্ধ কৰি দিয়া হৈছে মঙলৈ আৰক্ষীৰ লোক বৰ বেছি সংখ্যক আৰক্ষীৰ লোক তাত নাই কিন্তু আমি দুই চাৰিজন আৰক্ষীৰ লোকক দেখিছোঁ নিশ্চয়কৈ নাই বিশেষ নিশ্চয়কৈ দুই চাৰিজনৰ বাহিৰে এই ধৰণে মঙলৈ বজাৰ এই ধৰণে বন্ধ কৰি দিয়া হৈছে দেখুৱাইছোঁ মঙলৈ বজাৰত এই ধৰণে উত্তপ্ত পৰিস্থিতি আৰু এই যিসকল আৰ এছ এছৰ লগতে কেইবাটাও দল সংগঠনৰ হিন্দু সংগঠনৰ যিকেইবাটাও দল সংগঠনৰ যিসকল লোক সেইসকল লোকে এই ধৰণে উত্তপ্ত পৰিস্থিতি মঙলৈ দিছে এয়া দেখুৱাইছোঁ ঘটনা সংঘটিত হৈছিল এইলৈ ঘটনাৰ ক্ষেত্ৰত আৰক্ষীক ওচৰ দিয়া হৈছিল কিন্তু তাৰপিছতো বিশেষ ব্যৱস্থা কিন্তু গ্ৰহণ কৰা নহ'ল বিশেষ নিৰ্দেশনা কিন্তু নাহিলে যাৰ কাৰণে এই বজাৰত কোনো এনে ঘটনা সংঘটিত হোৱা বুলি তেওঁলোকে অভিযোগ কৰিছে কাৰণ কিছু এজন লোকক আচলতে চাইকেল ব্যৱসায়ী হিচাপে বজাৰলৈকে আহিছিলে ব্যৱসায় কৰিবৰ কাৰণে অসমীয়া লোক এজন বজাৰলৈকে আহিছিলে আৰু বজাৰলৈকে আহি চাইকেল থোৱাক লৈ এখন কাজ কৰিছিলে আৰু তাৰপিছতেই তেওঁক আক্ৰমণ কৰিছিলে তাৰ ফলত এজাহাৰ দাখিল কৰা হৈছিলে আৰ এছ এছৰ ফালৰ পৰা এজাহাৰ দিছিলে হোৱা নাছিলে আৰু দেখুৱাইছোঁ মঙলৈ বজাৰ সম্পূৰ্ণ বন্ধ কৰি দিয়া হৈছে মঙলৈ বজাৰ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে নিশ্চয়কৈ মঙলৈ মূল বজাৰ দৰঙৰ এখন মূল বজাৰ যিখন বজাৰত বিভিন্ন প্ৰান্তৰ ব্যৱসায়ীসকল আহে বিভিন্ন সামগ্ৰী বিক্ৰী কৰিবৰ কাৰণে এইসকল ব্যৱসায়ী কিন্তু এই ধৰণৰ দোকানসমূহ বন্ধ কৰিছে এখন বৃহৎ বজাৰ মঙলৈ যিহেতু দৰঙৰ এখন বৃহৎ বজাৰ আমি দেখুৱাইছোঁ এইসকল আৰ এছ এছৰ যিসকল কাৰ্যকৰ্তা তেওঁলোকে এই ধৰণে পৰিৱেশ উত্তাল কৰি তুলিছে তেওঁলোকৰ এটাই দাবী যে সকলো দোকান বন্ধ হ'ব লাগিব যেতিয়ালৈকে দোষীক গ্ৰেপ্তাৰ কৰা নহয় দোষীক পৰাপ্ত কৰা নহয় তেতিয়ালৈকে কিন্তু এই দোকান খুলিব নোৱাৰিব এই ধৰণৰ নিৰ্দেশনা দিয়া হৈছে প্ৰশাসনে ইয়াৰ পূৰ্বে নৱজ্যোতি মহন্ত ইয়াৰ পূৰ্বে প্ৰশাসনক যিহেতু ডাঙৰ বজাৰ এখন এই ধৰণৰ সংঘাতপূৰ্ণ পৰিস্থিতি হৈয়ে থাকে আজি যিটো গুৰুতৰ অভিযোগ উত্থাপন হৈছে উদ্বিগ্ন হৈ পৰিছে ইয়াৰ পূৰ্বে প্ৰশাসনে আচলতে তেনেকুৱা ঘটনা কৰাসকলক বিচাৰি নুলিয়ায় নেকি বা ব্যৱস্থা নলয় নেকি ক'ৰবাত প্ৰশাসনে অকণমান তেওঁলোকে ঢিলা দিয়ে নেকি যাৰ পৰিপ্ৰেক্ষিতত এই পৰ্যায় পাইছেহি বিশেষ ব্যৱস্থা নলোৱাৰ কাৰণে এই ধৰণৰ
কিছু কা বিশেষ ব্যবস্থা নলোয়া কারণে এই ধরনের ঘটনা সংঘটিত হব বা বলে বিচারিছে আর আরক্ষী অধীক্ষক উপস্থিত হয়েছে আরক্ষী অধীক্ষক আরক্ষী অধীক্ষক আই উপস্থিত হয়েছে সমগ্র পরিবেশ মই নোপোৱা নাই মই নিজে এস পি হিসাবে আইছো কোনো যাতে উৎপাত নকরে থানালে আহক যি ডিসকাশন আছে যি আপোনালোকৰ খুব আছে সেইখিনি মই কৰি আছো আৰক্ষী অধীক্ষক আহি নিজে উপস্থিত হৈছে আৰু তেওঁ ধৰি পৰিৱেশ পরিবেশ নিয়ন্ত্রণ করার কারণে চেষ্টা করেছে অধীক্ষক আহি উপস্থিত হয়েছে সমগ্র পরিবেশ নিয়ন্ত্রণ করার চেষ্টা করেছে যেহেতু দোকান পোহার সমূহ বন্ধ করার যদেশ সেই নির্দেশ দিছে আহি আই এস এর নেতা সকলে তার সেই যদি পারে আরক্ষীর হইতে যদি কথা পাতিব পারে কেন কি হয়েছিল আরক্ষী আরক্ষী কি কয় এই মুহূর্তে তেওঁলোকে কি কি আশ্বাস দিছে নিশ্চয়কৈ আমি আমি কথা পাতিম আৰক্ষী অধীক্ষক মহোদয় আছে যদি অধীক্ষক মহোদয়ে সমগ্ৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ কাৰণে চেষ্টা কৰিছে আৰক্ষী অধীক্ষকে নিজে আহি সমগ্ৰ পৰিৱেশৰ নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে ইতিমধ্যে আৰক্ষী অধীক্ষক ইয়াৰ পৰা ওলাই গৈছে যিহেতু ইয়াতে ভাৰপ্ৰাপ্ত বিষয়াগৰাকী আছে আৰু ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে সমগ্ৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰি আছে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চেষ্টা কৰিছে কিন্তু নিয়ন্ত্ৰণ কিন্তু এতিয়ালৈ কৰিব পৰা নাই কাৰণ দোকান পোহাৰসমূহ বন্ধ কৰা যি নিৰ্দেশ সেই নিৰ্দেশ ইতিমধ্যে দি আছে তেওঁলোকে আৰু তেওঁলোকৰ এটাই দাবী যে যি দোষী দোষীক যেতিয়ালৈ কৰাত্ত কৰা নহ'ব তেতিয়ালৈ কিন্তু এই এতিয়ালৈ কিন্তু যেতিয়ালৈ কিন্তু দোকান বন্ধ খুলিব নোৱাৰিব যেতিয়ালৈ কিন্তু দোষীক কৰাত্ত কৰিব নোৱাৰিব তেতিয়ালৈ কোনো দোকান খুলিব নোৱাৰিব এই ধৰণৰ তেওঁলোকৰ ভাষ্য আমি দেখুৱাম পুনৰ দেখুৱাইছোঁ এইসকল দোকানৰ বা যি যিটো পথ মঙলদৈ ৰাষ্ট্ৰীয় মঙলদৈ যি বজাৰৰ মূল পথ সেই মূল পথটোৰে তেওঁলোকে খোজকাঢ়ি গৈ তেওঁলোকে এটাই দাবী জনাইছে যে এই ব্যৱসায়ীসকলে বন্ধ কৰা দোকান যেতিয়ালৈকে দোষীক কৰাত্ত নকৰে তেতিয়ালৈ কিন্তু এই ধৰণৰ দোকান খুলিব নোৱাৰিব এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ যিসকলে এই দাবী উত্থাপন কৰিছে আৰ এছ এছৰ নেতাসকলক তেওঁলোকক থানালৈ মাতিছে তেওঁলোকক থানাত আহি কথাখিনি ক'বলৈ কৈছে আৰক্ষী অধীক্ষকগৰাকীয়ে নিশ্চয়কৈ আৰক্ষী অধীক্ষকগৰাকীয়ে সমগ্ৰ ঘটনা আচলতে বুজ ল'বৰ কাৰণে উপস্থিত হৈ আৰু আৰ এছ এছৰ যিসকল নেতা কৰ্মী তেওঁলোকক মাতি পঠিয়াইছে আৰু আলোচনা কৰিবৰ কাৰণে কৈছে আমি পুনৰ সেই সেই যিজন আমি যিজন আঘাতপ্ৰাপ্ত হৈছে যিজন কিজনক কিজন সামান্য কথা এটাৰ পৰা যিটো ঘটনাৰ আৰম্ভণি হ'ল আচলতে যিধৰণে সেই খিলঞ্জীয়া যুৱকজনৰ ওপৰত আক্ৰমণ কৰা হ'ল এই ঘটনাৰ পিছতে তেওঁ ইতিমধ্যে বিৱৰণ দাঙি ধৰিছে আমি সেই ভাইছোঁ আমি পুনৰবাৰ যদি পাৰোঁ আমি শুনাবলৈ আমাৰ দৰ্শকক চেষ্টা কৰিম যে কি হৈছিলে ঘটনাটো কেনেকৈ আৰম্ভ হৈছিলে তেওঁ যদি আছে নৱজ্যোতি মহন্ত তেওঁৰ সৈতে পুনৰ কথা পাতিব পাৰিব নেকি ন্যায়টো বিচাৰোঁ আৰু চবে ন্যায় বা আমাৰ হিন্দুত্ববাদৰ চবৰে ন্যায় লাগে কাৰণ এতিয়া দিনক দিনে ঘটনাবিলাক বেয়া হৈ গৈ আছে সেই হিচাপত মানে কি লাগে কাৰণ মোৰ কোনো ভুল নাছিল ভুল নোহোৱাৰ কাৰণে এনেকুৱা হেৰি কৰিছে তেওঁলোকে আৰু এজনৰ বহুকেইজনে আহি মাৰিছে সেইটো কাৰণে লাগে ন্যায় বিচাৰোঁ চবৰে নিশ্চয়কৈ আৰক্ষীসকল আহি কৈছে মঙলদৈ বজাৰ সকলো দোকান পোহাৰ বন্ধ কৰি থানালৈকে আগবাঢ়িছে এইসকল যিসকল নেতা কৰ্মী আৰ এছ এছৰ লগতে কেইবাটাও দলৰ দল সংগঠনৰ
নেতা লগতে কর্মীসকল আহি এই ধরনে তেওঁলোকে প্রতিবাদ আর লগতে যে দোকান হোক বন্ধ করার তেওঁলোকে নির্দেশ দিছে। এই ঘটনা কি বিচারিব আপনাদের থানা নে কি আছে আরক্ষী অধিকার আপনারা মাতি পঠাইছে আপনারা তেও কইছে যে প্রেসিডেন্ট সেক্রেটারি লই আইব আর মাতি পেলে তাতে বিচার করব বিচার এনেকা বহুত করিলো আমি সেই কারণে আমি আজি কইছো তেওঁলোকে টোটাল ইয়ার পড়া যার যার ডকুমেন্টস আছে বিজনেস করিবা আর যার যার ডকুমেন্টস নাই তেওঁলোকে গুছি যাব লাগে এইখানে আমি একটা রাষ্ট্রীয় বজন দলের ফল আমি একটা দাবি জানাইছো নহলে এইটো লাই ডাঙর পরিবেশ একটা হবো পারে এইটো দায়বদ্ধ প্রশাসনে হবো আজি দিনত কিবা আছে নেকি বিজেপির দিনত আমার চলে মার খাই আছে বিজেপির দিনত আমার চলে রেপ হয়ে আছে সদায় সদায় মানি লব হেমন্ত বিশ্ব শর্মা একটা কথা কয়ে আছে মুসলমানের খিলাফ কিন্তু অল্প পিছত সব গোটাইখিনি সাপোর্ট করে আছে সেই কারণে আমি হেমন্ত বিশ্ব শর্মা স্যারক একটা কথা কয়ে দৌ এনেকা ভুয়া প্রতিশ্রুতি দিব নালাগে যদি হিন্দুর হয় কাম করব পারে দিবা নলে নিদিব আপনার সবচেয়ে দুঃখজনক কথা আছে কালি একটা 108 ড্রাইভার সিপাজার একটা অসমিয়া আমার ভন্টিক রেপ করেছে জানে না কোনো খবরটো না পায় এনেকা সদায় যদি হয়ে থাকে আমি কেউ মানিম আজি মাছ বজাত মারিছে কালি কাপড় বজাত মারি কিবা হলে ডাল হয়ে আহে সদায় মানি লম নেকি সেইটা আমি কেতিয়াও মানাল মানি লব নোৱাৰো আৰু নামানো নমস্কার সেয়া তেওঁলোকৰ দাবী যে তেওঁলোকৰ দাবী এটাই যে কোনো কাৰণে তেওঁলোকে মানি নলয় তেওঁলোকে এই যি প্ৰতিবাদে প্ৰতিবাদ চলি চলিব আৰু লগতে যিসকল দোষী এই দোষীসকলক দোষীসকলক অতি শীঘ্ৰে কাৰাগত কৰিবৰ কাৰণে দাবী জনাইছে পুনৰ কৈছোঁ যে এই কাজিয়াৰ সূত্ৰপাত হৈছিল মাছ বজাৰ কৰিব আহিলে মাছ কিনিব আহিছিলে এজন যুৱকে আৰু সেই মাছ কিনিব অহাৰ সময়ত কাজিয়াত লিপ্ত হৈছিলে আৰু মাছ ব্যৱসায়ী বেয়াকৈ প্ৰহাৰ কৰিছিলে যুৱকজনক আৰু সেই লৈ যিহেতু যুৱকজন আছিল আৰ এছ এছৰ কৰ্মী আৰু সেই আৰ এছ এছৰ কৰ্মীজনে যিহেতু মঙলদৈ বজাৰৰ পৰা গৈ আৰ এছ এছৰ কৰ্মীসকলক অৱগত কৰিছিল বিষয়টো হৈছে তাত স্পৰ্শকাতৰ কাৰণ এজন লোকক ব্যৱসায় দোকান বজাৰ কৰিব অহা সময়ত যদি আক্ৰমণ কৰে সেয়া কিন্তু আচলতে খুব উদ্বিগ্নতাৰ বিষয় এটা যে কোনোবাই বজাৰ কৰিবলৈ আহিছে আৰু কোনোবাই এখন চোকা অস্ত্ৰ এখন লৈ আক্ৰমণ কৰিবলৈ উদ্যত হোৱাৰ যিটো অভিযোগ উত্থাপন হৈছে নবজ্যোতি মহন্ত চাবলৈ গ'লে তাত কিমান ব্যৱসায়ী আছে অনুমান কৰিবলৈ পাৰিলে আৰু তাত নিশ্চয়কৈ খিলঞ্জীয়া ভালেখিনি ব্যৱসায়ীয়ে তেওঁলোকে ব্যৱসায় কৰে কিন্তু এতিয়া যিটো প্ৰসংগ উত্থাপন হৈছে যে যিসকলৰ তেওঁলোকৰ কাগজ পত্ৰ থাকিব তেওঁলোকেহে ব্যৱসায় কৰিব পাৰিব আনসকলে নোৱাৰে সেয়া কি ধৰণৰ কাগজ পত্ৰৰ ব্যৱস্থা কৰিব এতিয়া এই বজাৰ কমিটিয়ে নিশ্চয়কৈ এই সময় এই বিষয়ে কিন্তু এতিয়া আচলতে এই বিষয়ে কিন্তু আৰু দেখিবলৈ পোৱা যায় কি ধৰণে তেওঁলোকে নিৰূপণ কৰা কৰে যে কোনসকল কাগজ পত্ৰ থকা বা নথি পত্ৰ থকা যিসকল থকা নথকা কি ধৰণে নিৰূপণ কৰে সেয়া সমলক্ষণীয় হ'ব কিন্তু এটা কথা ক'ব লাগিব যে এই যি আক্ৰমণৰ ঘটনা এই ধৰণৰ যি ঘটনা এই ঘটনাক লৈ কিন্তু এই ধৰণে উত্তপ্ত বৰ্তমানো অব্যাহত আছে মঙলদৈ বজাৰৰ পৰা আৰম্ভ কৰি বৃহৎ সমদল কৰি এই ধৰণে লোকসকলে যুৱকসকলে আহিছে আৰু তেওঁলোকৰ যিবিলাকে যি বজাৰসমূহ বন্ধ কৰিছে আৰু আৰক্ষীয়ে বাধা দিবৰ কাৰণে চেষ্টা কৰিছে কিন্তু আৰক্ষীয়ে বাধা দিব পৰা নাই আৰক্ষীয়ে ৰখাবলৈ চেষ্টা কৰিছে কিন্তু আৰক্ষীয়ে ৰখাব পৰা নাই আৰক্ষী আই এছ অধীক্ষক আহি তেওঁলোকে মানা কৰিছে বাধা কৰিছে কিন্তু তেওঁলোকে ৰখা নাই তেওঁলোকৰ এটাই দাবী যে সেই যিজন লোক যিজন লোক আক্ৰমণ কৰিছে তেওঁক আমাৰ মাজত গতাই দিয়ক কাৰণ হ'ল নহ'ল তেতিয়ালৈ গতাই নিদিয়ে তেতিয়ালৈ কিন্তু এই ধৰণে কিন্তু তেওঁলোকৰ প্ৰতিবাদ বা তেওঁলোকৰ এই যি দোকান বন্ধ কৰাৰ যি চলি থাকিব বুলি তেওঁলোকে অৱগত কৰিছে আৰু পুনৰ দেখুৱাইছোঁ এয়া মঙলদৈ বজাৰৰ পৰা আৰম্ভ কৰি এই ধৰণৰ তেওঁলোকে দোকানসমূহ বন্ধ কৰি আহিছে আৰু আৰ এছ এছৰ নেতাৰ লগতে কেইবা তিনিটাকৈ সংগঠনৰ হিন্দু সংগঠনৰ নেতা লগতে কৰ্মী আহি এই ধৰণে প্ৰতিবাদ কৰিছে কি ক'ব যে এই ঘটনাক লৈ কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক আমাৰ বাবে খিলঞ্জীয়া অসমীয়াক মাৰিছে মাছৰ বজাৰত ক'ত মঙলদৈ মেইন মাছ বজাৰত আমাৰ খিলঞ্জীয়াক মাৰিছে তাৰপিছত আমি প্ৰশাসনে আহি এনেকৈ কৈ আছে থানাত এই থানাত কিয় উচিত ব্যৱস্থা আমাৰ ইয়াতে লাগিব আমাৰ উচিত ব্যৱস্থা ইয়াত তাৰমানে মাজমজিয়াতে লাগিব সেই ল'ৰাক আমাক লাগিব প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আমাক লাগিব সেই ল'ৰাক আমাক চমজাই দিব লাগিব তাৰপিছতে আমি এই ধৰ্ণা কাৰ্যসূচী আমি শেষ কৰিম দাবী পুনৰ দেখুৱাইছোঁ আৰক্ষী আহিছে আৰক্ষী বৃদ্ধি পাইছে মঙলদৈ দৃশ্য আৰু মঙলদৈ ধৰণে প্ৰতিবাদ অব্যাহত আছে আৰক্ষী নিয়ন্ত্ৰণ কৰিব পৰা নাই এতিয়ালৈ কাৰণ আৰক্ষী কিছু সংখ্যক আৰক্ষী উপস্থিত আছে আৰক্ষী কৈছোঁ ইতিমধ্যে কিবা দৰ্শকসকলে দেখিবলৈ পাইছে যে আৰক্ষী অধীক্ষকে কি ধৰণে মন্তব্য কৰিছে যে আপোনালোকে আহক থানালৈকে আহক থানাত আমি কথা পাতিম কিন্তু তেওঁলোকৰ এটাই কথা যে আমি থানালৈকে যোৱাটো ডাঙৰ কথা নহয় আমাৰ কথাটো হ'ল আমাৰ আমাৰ যিসকল লোক
যখন লোক আক্রমণ করেছে সকল লোক বটাই দিব বা যখন গ্রেপ্তার করবেন অন্যথায় কিন্তু এই ধরনের প্রতিবাদ, এই ধরনের বিক্ষোভ, এই ধরনের দোকান বন্ধ করা চলি থাকবে আর দোকান খুলব নিদিয়া নয় যেতালেক এই ধরনের কাণ্ড বন্ধ করা। আপনার দাবি কি দিয়া? আমার দাবি আজি এই মুহূর্তের ভিতর যিকজন দুষ্কৃতিকারী আমার হিন্দু লোকজনের গাত হাত উঠাইছে এটাই ধরব বিচারব প্রথমতে আমার হাতত গতাব বিচার আমি করিম, বাকি কথা পিছত, বুঝাবুঝি কথা নাই, সদায় সদায় আমি সহ্য করব নো, বুঝার দায়িত্বতো আমার নহয় অকলে একপক্ষীয় নহয়, সদায় আমি বুঝি সদায় আমি কম্প্রোমাইজ করে থাকি নো, বুঝি পাইছেনে? বুঝার দায়িত্বতো অকল আমার নহয়, কিছুদিন মানে এটু রেগুলারলি হয়ে আছে, আজি কিছুদিন আগতে মহলে সিভিল হসপিটালতো আমার হিন্দু লড়া এজনক কোবাইছে। এই বিষয়ে আরক্ষী বা প্রশাসন অবগত করা হয়েছিল? অবগত করা হলেও ফলাফল শূন্য। হ্যাঁ, যেতিয়া আমি ওলাই আহিম বুঝাবুঝির কথা আমাক কব, আমার কাগজ বুঝাব দিয়ে আমি সদায় বুঝি থাকিম নাকি? হ্যাঁ, বিচার লগে লগে হব লাগে, তার পিছতহে বুঝাবুঝি হব। হ্যাঁ, বুঝাবুঝির দায়িত্বতো সেইটো ঠিকাতো অকল হিন্দুয়ে লই থাকা নাই, বুঝাইছে নাই, ইয়াতে শিক্ষা লব লাগিব আগতে। প্রতিবাদ পুনের আগবাড়িছে, দেখতে পাচ্ছি পুনের আগবাড়িছে, প্রতিবাদ পুনের আগবাড়িছে, প্রতিবাদ বর্তমান অব্যাহত আছে। এটাই কথা, কোনো আরক্ষী নির্দেশনা নামানে, এটাই কথা যে যগী দোষী আছে বা মতো যোষী যে আক্রমণ করেছে, যগী লোকে আসলে মাছের বজার মাছ ব্যবসায়ী আক্রমণ করেছে, সেই মাছ ব্যবসায়ীজনের ফটো তালকর হাতত আছে, নাম তো জানি পড়া নাই, এটা ফটো তালকর হাতত আছে, কিন্তু সেই ফটো তালকর ইতিমধ্যে আরক্ষী দিছে, অতি শীঘ্রে সেই সেই লোকজনক গ্রেপ্তার আসলে গ্রেপ্তার করব, অন্যথায় কিন্তু এই প্রতিবাদ চলে গেল। আর এই খোজকাড়ি মঙ্গলে বজার হয়ে আমি জয়ন্ত হাজরিকা উদ্যান পাইছো, আর জয়ন্ত হাজরিকা উদ্যানের টিমে প্রতিবাদত বহিব, অর্থাৎ প্রতিবাদত বহার কথা কৈছে, আর দীর্ঘদিনের এই ধরনের ঘটনাবল ঘটি অহার কথা অভিযোগ উত্থাপন করেছে। নবজ্যোতি মহন্ত, আমি পুলপটিয়া সম্প্রচার অব্যাহত রাখি, আমি আপনার সঙ্গে সংযুক্ত হয়ে থাকি, ক্ষন্তেক সময় রম, একটা বিরতি লম, বিরতির পিছতে উভতিম, কেন যেহেতু মঙ্গলদৈর ঘটনাটুক যথেষ্ট প্রতিক্রিয়া হয়েছে, আরক্ষী তার উপস্থিত হয়েছে, আরক্ষীর বৃহৎ সংখ্যক লোক তার উপস্থিত হয়েছে, কিন্তু প্রতিবাদর হুঙ্কার দিছে খিলঞ্জিয়া সমাজে, আর এস এসকে ধরে বিভিন্ন সংগঠনে। বিরতি এটা লম, তারপর আমি পুনপটিয়া সম্প্রচার পুনের সংযুক্ত হম।